নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই R.GOAT ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ' স্ক্ৰীনত দেখা পাইছে আপোনালোকে কিছুমান বিটেলৰ মেল ফিমেল পোৱালি, যিবিলাক বৰ্তমান 8 মাহৰ পৰা 11-12 মাহ বয়সলৈকে আছে। চাওক, এইখিনি ছাগলী বৰ্তমান মোৰ ফাৰ্মত আছে আৰু এই ছাগলীখিনি মই বাহিৰৰ পৰা অনা হয়, যদিও ইহঁতক আমাৰ অসমৰ জলবায়ুৰ লগত সম্পূৰ্ণৰূপে খাপ খোৱা পিছত এতিয়া মই বৰ্তমান ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰিছোঁ, কিয়নো এইখিনি মই বৰ্তমান চেল কৰিম। অৰ্থাৎ ইহঁতক যেতিয়া বাহিৰৰ পৰা আনিছিলোঁ, তাৰপিছত মই যিখিনি ট্ৰিটমেণ্ট কৰি আমাৰ অসমৰ জলবায়ুৰ লগত ইহঁতক খাপ খুৱাব লাগে, সেইখিনি ট্ৰিটমেণ্ট কৰি সম্পূৰ্ণৰূপে অসমৰ জলবায়ুৰ লগত খাপ খুৱাইছোঁ। এতিয়া সম্পূৰ্ণ সুস্থ অৱস্থাত আছে গোটেইখিনি, আৰু এতিয়া ইহঁতি আমাৰ অসমৰ জলবায়ুৰ লগত সুন্দৰভাৱে মিলি আছে। গতিকে মই আজি এইখিনি ছাগলীৰ ভিডিঅ' বনাইছোঁ ইউটিউবত আপলোড কৰিবৰ কাৰণে, কিয়নো মই এই ছাগলীখিনি এতিয়া চেল কৰিব পৰা হৈছোঁ। লগতে এইখিনি ছাগলীক মই PPR ভেকচিনটো কৰিছোঁ আজিৰ পৰা 15 দিন আগত, আৰু আজি আৰু কাইলৈৰ ভিতৰত মই ET ভেকচিন কৰিম। ET ভেকচিনটো কৰি দিয়াৰ পিছতেই এই ছাগলীখিনি সম্পূৰ্ণৰূপে চেলৰ কাৰণে মই এৰি দিব পাৰিম। সেয়েহে ভাবিলোঁ আজি ভিডিঅ' এটা আপলোড কৰোঁ। চাওক, এইবিলাক হ'ল বাৰবাৰী ছাগলী। বাৰবাৰী ছাগলীৰ কাৰণে বহুত বন্ধুৱে মোক ফোন কৰি আছিল। বাৰবাৰী ছাগলীও অলৰেডি মোৰ তাত এতিয়া ষ্টক আছে, চেলৰ কাৰণে ৰেডি কৰিছোঁ। যিসকল বন্ধুক বাৰবাৰী ছাগলীৰ প্ৰয়োজন আছিল, সেইসকলে বাৰবাৰী ছাগলীৰ বিষয়ে কথা পাতিব পাৰিব মোৰ লগত। বহুত ধুনীয়া টপ কোৱালিটিৰ বাৰবাৰী ছাগলী আহিছে। লগতে এইবাৰ যিখিনি বিটেল ছাগলী আহিছে, এই গোটেইখিনি বিটেল ছাগলী দুই দাঁতত আছে মেক্সিমাম। তাৰপিছতে 10 মাহ 11 মাহ বয়সৰ আছে। এজনী পোৱালি আছে, খালি সৰু পোৱালিত আহিছে 6 মাহৰ, ব্লেক কালাৰৰ ফিমেল হয়। চাওক কিমান ধুনীয়া কোৱালিটিৰ হয়। তাই বৰ্তমান বয়স 5 মাহ 6 মাহ হৈছে, আৰু ওজন এতিয়া 22 কেজি আছে। দেখা পাইছে নিজে সম্পূৰ্ণৰূপে আমাৰ লোকেল ছাগলীৰ নিচিনাকৈ ঘাঁহ খাই আছে। এইটো এটা ব্লেক কালাৰ, জেড ব্লেক বুলি কোৱা যায়। জেড ব্লেকত আছে মেল। ইয়াৰ বৰ্তমান দাঁত ভঙা নাই, 11 মাহ বয়স হৈছে, 35 পৰা 40 কেজি ওজন আছে। চাওক, এইটো ৰেড চেৰা কালাৰত আছে মেল, দুদাঁত। এইজনী ফিমেল, এই দুইটা মেল হয়, দুইটা 35-40 কেজিৰ ভিতৰত আছে। এইটো এটা 40-45 কেজি ওজনৰ মেল হয়। চাওক, এজনী ফিমেল বহুত হেভি ৱেটত আছে, 45 কেজি প্লাছত আছে, দুদাঁত বয়স বৰ্তমান। এইটো এটা আছে 35-40 কেজিৰ ভিতৰত। এইখিনি গোটেইখিনি টপ কোৱালিটিতে আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। চাওক, এই ছাগলীখিনি মই চেলৰ কাৰণে ৰেডি কৰিছোঁ, কিয়নো ইহঁতক মই যিখিনি ট্ৰিটমেণ্ট কৰিব লাগে প্ৰিলিমিনাৰী, গোটেইখিনি ট্ৰিটমেণ্ট কৰি কমপ্লিট কৰি বৰ্তমান আমাৰ অসমৰ জলবায়ুৰ লগত খাপ খোৱাকৈ দেখিছে নিশ্চয়, সম্পূৰ্ণ লোকেল ছাগলীৰ নিচিনাকৈ বৰ্তমান ইহঁতি চলা ফুৰা কৰি নিজে ঘাঁহ খাই আছে, আৰু বৰ্তমান গোটেইখিনি সম্পূৰ্ণ সুস্থ অৱস্থাতে আছে।
গতিকে এই ছাগলীখিনি মই চেলৰ কাৰণে এতিয়া এৰি দিছোঁ। ইচ্ছুক বন্ধুৱে এনেকুৱা কোৱালিটিৰ ছাগলী, টপ কোৱালিটিৰ ছাগলী, আমাৰ অসমৰ জলবায়ুৰ লগত এডজাষ্ট হোৱা ছাগলী যদি প্ৰয়োজন, তেনেহ'লে নিশ্চয় মোৰ লগত কণ্টেক্ট কৰিব পাৰিব। এইটো এটা বাৰবাৰী পোৱালি, চাওক হোৱাইটত লাইট ৰেড আছে, স্পটেড। এইখিনিতে আৰু এটা কথা জনাবলৈ লৈছোঁ যে চাওক এইটো এটা ব্লেক এণ্ড টেন কালাৰ। তো আজিলৈ ইমানখিনিয়ে বন্ধুসকল, ধন্যবাদ।